যুদ্ধ বিরতি অসম্ভব, যুদ্ধ হব আরো তীব্রতর। পুনৰ সকিয়নি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুন। চাৰে চাৰি মাহৰ যুদ্ধবিৰতিক লৈ যি চুক্তি প্ৰস্তুত কৰা হৈছিল, এই চাৰে চাৰি মাহৰ চুক্তি প্ৰত্যাখ্যান কৰিলে ইজৰাইলে। আৰু এই চুক্তি প্ৰত্যাখ্যান কৰিয়েই ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ ঘোষণা যে গাজা ষ্ট্ৰীপত আক্ৰমণ আৰু অধিক তীব্ৰতৰ হ'ব। যুদ্ধবিরতির চুক্তি খারিজ ইসরায়েলর, যুদ্ধ হব দীঘলিয়া, গাজাত আরও তীব্রতর হব আক্রমণ। সাড়ে চারি মাহর যুদ্ধবিরতি প্রস্তুত করেছিল আমেরিকায়, মধ্যস্থতাকারীর ভূমিকাত আছিল ইজিপ্ত আর কাতার। আমেরিকায় প্রস্তুত করেছিল সেই বিশেষ যুদ্ধবিরতির চুক্তি, যত সাড়ে চারি মাহর বাবে যুদ্ধবিরতির প্রস্তাব লওয়া হয়েছিল। আর এই চুক্তি অনুসরি উভয় পক্ষের মাজত কেতবোর শর্ত আরোপ করা হয়েছিল। এই চুক্তি অনুসরি ইসরায়েলের শর্ত আছিল সাড়ে চারি মাহর যুদ্ধবিরতির প্রথম পঞ্চল্লিশটা দিনত হামাসে মুকলি করে দিব লাগিব শিশু, মহিলা সহ বৃদ্ধ পণবন্দীসকলক। কারণ হামাসর কবলত এতিয়াও প্রায় ১৩২-১৩৬গৰাকী পণবন্দী আছে। বিগত বর্ষৰ ২৪ নৱেম্বৰত যি প্রথম পর্যায়ের যুদ্ধবিরতি হয়েছিল, সেই যুদ্ধবিরতির যি বন্দী বিনিময় হয়েছিল, সেই বন্দী বিনিময় পর্বত প্রায় ১০৫গৰাকীকৈ বন্দীক মুকলি করে দিছিল হামাসে। কিন্তু বাকি রয়ে গেছিল প্রায় ১৩৬গৰাকী পণবন্দী। সেয়েহে এই যি চাৰে চাৰি মহীয়া যুদ্ধবিরতির চুক্তি প্রস্তুত করা হয়েছিল, সেই চুক্তিত বাকি সকল পণবন্দীক মুকলি করে দিয়ার শর্ত আরোপ করা হয়েছিল। ইজৰাইলৰ এই চৰ্তত সন্মতি প্ৰদান কৰিছিল হামাসেও। এই চৰ্তৰ বিনিময়ত ইজৰাইলে এৰিব লাগিব গাজা ষ্ট্ৰীপ, এয়া হামাসৰ দাবী। ইজৰাইলৰ চৰ্ত সাপেক্ষে হামাসে ইজৰাইলৰ বন্দীসকলক মুকলি কৰি দিয়াত সন্মতি প্ৰদান কৰি কয় যে আক্ৰমণ গাজা ষ্ট্ৰীপত সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগিব ইজৰাইলে। চারি মাস জোড়া যে ভয়ঙ্কর আক্রমণ ইসরায়েলে সংঘটিত করে আহিছে, সেই আক্রমণ সম্পূর্ণরূপে বন্ধ করব আর গাজা স্ট্রিপ ত্যাগ করব ইসরায়েলি সেনাই। কিন্তু তার মাজতে ইসরায়েলের দাবি, হামাসে হত্যা করলে ৩২গৰাকী পণবন্দীক। হয়, এই চাৰে চাৰি মাহৰ যুদ্ধবিৰতিৰ চৰ্ত আগবাঢ়িছিল, এই প্ৰস্তাৱ আগবাঢ়িছিল, চাৰে চাৰি মাহৰ যুদ্ধবিৰতিৰ এটা পৰিৱেশ ৰচনা হৈছিল। কিন্তু এই প্ৰক্ৰিয়াত জ্যোতি পৰিল ৩২গৰাকী পণবন্দীক হত্যা কৰাৰ খবৰে। হয়, ইজৰাইলৰ দাবী, হামাসে যোৱা বিগত বৰ্ষৰ ৭ অক্টোবৰতে এই ৩২গৰাকী পণবন্দীক হত্যা কৰিছিল। এই তথ্য ইতিমধ্যে ইজৰাইল চৰকাৰে সেই নিহত পণবন্দীসকলৰ পৰিয়ালকো অৱগত কৰিছে। ইয়াতে খৰ্গহস্ত হৈ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ ঘোষণা, কোনো পধ্যেই সম্ভৱ নহয় এতিয়া যুদ্ধবিৰতি, বৰং পূৰ্বতকৈ অধিক আক্ৰমণাত্মক হ'ব এই যুদ্ধবিৰতি। কাৰণ এই মুহূৰ্তলৈকে ইজৰাইলী সেনাই দাবী কৰিছে যে হামাসৰ ২৪টা বেটেলিয়নৰ ১৭টা বেটেলিয়নে ধ্বংস কৰিছে গাজাত ইজৰাইলে। গতিকে বাকী ৭টা বেটেলিয়নো ইজৰাইলী সেনাই ধ্বংস কৰিব আৰু সেই পৰ্যন্ত যুদ্ধ চলি থকাৰ হুংকাৰ প্ৰদান কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে আমেৰিকাৰ পৃষ্ঠপোষকতাত এই চুক্তি প্ৰস্তুত কৰা হৈছিল, যুদ্ধবিৰতিৰ এই চুক্তি প্ৰস্তুত কৰা হৈছিল। আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকেনে বিগত সময়ছোৱাত কেইবাখনো দেশ ভ্ৰমণ কৰিছে, বহু দেশৰ নেতাৰ সৈতে আলোচনাত মিলিত হৈছে কেনেদৰে উভয় পক্ষক এই যুদ্ধবিৰতিত সৈমান কৰিব পৰা যায়, সেই সন্দৰ্ভত আলোচনাত মিলিত হৈছে। আৰু তাৰ পিছতে এই যুদ্ধবিৰতিৰ পৰিৱেশ ৰচনা কৰা হৈছিল, চুক্তি প্ৰস্তুত কৰা হৈছিল। কিন্তু ইজৰাইলে খাৰিজ কৰিলে যুদ্ধবিৰতিৰ এই চুক্তি আৰু হুংকাৰ দিলে যে যুদ্ধ আৰু অধিক তীব্ৰতৰ হ'ব গাজা ষ্ট্ৰীপত।